হেল্ল' ফ্ৰেণ্ডছ আজি কম্পুটৰ আপোনাক স্বাগত ফ্ৰেণ্ডছ পূৰ্ব ক্লাছৰ আমি এম এছ ৱাৰডেব টেপ্ৰ আমি ডিজাইন টেপ কৰিলে টেবুল ডিজাইন টেবুল ডিজাইন যেতিকে অপচন থাকে সব অপচন আমি জানিছিলে যদি আপুনি দেখি নাথাকে সেই ভিডিঅ'টি ত'লে উপায় আই বটন ক্লিক কৰি আপোনাৰ দেখি পাৰিব কি আমাৰ প্লেলিষ্ট চেক কৰি পাৰিব আজিৰ ক্লাছ জানিবা টেবুল অপচন থকা লেআউট্ৰ কিছু অপচন অঁ সেই অপচন বিষয়ে ডিটেইলছ আমি জানিবা প্ৰথমত লে আউট্ৰ টেবুল গ্ৰুপ আছোঁ টেবুল গ্ৰুপে আমাৰ চিলেক্ট ভিউ গ্রিন লাইন এবং প্রপরটিজ অ প্রথমে দেখবা সিলেটর কাম কম দেখুন সিলেট সেল সিলেট কলাম সিলেট রো সিলেট টেবল চারটি অপশন আসছে সিলেক্ট অপশন অন্ডরের প্রথমত আমি যেকোন সেলক আমি সিলেক্ট করিছি তো আমি ক্লিক করা দেন সিলেক্ট সেল দেখ বর্তমানে সেলটি সিলেক্ট হচ্ছে সেপর নেক্সট অপশন রাখা সিলেক্ট কলম সপোজ ম্যাথ কলমটি সিলেক্ট করার তো এটা ক্রসর ক্লিক কলি দেন এটা আমি সিলেক্ট

সেইপৰি টেবুলক আমি লেফ্ট চাইড ৰখা চাহ আলাইনমেণ্ট লেফ্ট ব্ৰেক ক্লিক কৰিব দেন অ'কে ব্ৰেক ক্লিক কৰিব তেফ্ট চাইড আছিল সেইপৰিাইড ৰখা চাহ ৰাইট ব্ৰেক ক্লিক কৰিব দেন অ'কে ব্ৰেক ক্লিক কৰিব ৰাইট আছে এইবিলাক টেবুলটো আপোনাৰ টেক্সৰ কেও পজিচন ৰখা চাহবে ত ৰখি পাৰিব যদি নন কৰি দা নৰ্ল হৈ যাব অ'কে কৰি দিয়ক দেখোন বৰ্তমান নন কৰি দিলে টেক্সট অলগা এব টেবুল অলগা হৈ য যদি আমি চাহ টেবুল কু টেক্স উপৰ ৰখিবা এই আন উপ ক্লিক কৰিব আন টেক্স উপে ক্লিক কলে অ'কে কৰি দাব বৰ্তমান টেবুল কু আমি যে কোনো লোকেচন মুভ কৰিবা সেই অনুসাৰে টেক্স চাইজ অলগা হৈ যাব দেখোন যোন অনুসাৰে বঢ়াই টেষ্ট সেই অনুসাৰে চাইটে এটা অপচন যোৱা এইটো আমি যোৱা ড্ৰ টেবুল অদৰৱাইজ ইনছ টেপ যায়কি টেবুল অণ্ডৰ আমি ড্ৰ টেবুল কৰি পাৰিবা তো সেইটাৰ বি অপশন অঁ এই অপশন অঁ तो ड्र टेबुल क्लिक कर देन यमें ड्र कर क्रिएसन करलम आम क्रिएसन कर ड्र टेबुल यूज करकेरेजर अपशन अच्छे जदि आपसी रो कि कलम रिमुव करने चाहिए तो इजर अप्सन यूज करें रिमुव तो परवर्ती अपसन आसला रो एंड कलम এটার আছে ডিলেট ইনসার্ট এভভ ইনসার্ট বিলো ইনসার্ট লেফট ইনসার্ট রাইট প্রথমে জন ডেট তো ডিলিট অপশন ক্লিক করিসার পরে দেখুন চারটি অপশন আসছে ডিলেট সেল ডিলেট কলম ডিলিট রো ডিলিট টেবুল যদি আমার সেল ডিলিট করারিট সেল ক্লিক করি সপোজ এই সেলুক রিমোভ আছে অত ডিলেট উপরে ক্লিক করি ডিলেট সেল ক্লিক করি দেন ওকে প্রয়োগ দেখো বর্তমানে এই সেলটি রিমুভ হয়ে গেল তো কন্ট্রোল জেড মানবা অথে আসবো সেইপি ডিলিট কলম সপোজ এ ম্যাথ কলমটি রিমুভ করিয়া আছে তো এটা আমি ডিলিট অপশন যা ডিট কলম উপরে ক্লিক করে দেবা সেইপর ডিলেট সপোজ দুই নম্বর রো কু ডিলিট তো অট অপশন যা ডিলেট রো দেখুন বর্তমানে দুই নম্বর রোটি রিমুভ হয়ে গেল তো অন্ড মারিদে কন্ট্রোল জেড তো আউথে আস য ডিট টেবল যদি এন্টার টেবলকে ডিলিট করি তো ডেলিট টেবল উপরে ক্লিক টেবল রিমুভ হয়ে গেল তো কন্ট্রোল জেড ক্লিক করুন টেবল আও পৱৰ্তী অ আছিলে ইনছৰ্ট এভ যদি আমি যদি ৰ' আড কৰিব অঁ তনসৰ্ট এভ ক্লিক কৰিব সপোজ প্ৰদীপ প্ৰধান উপেৰে আউট ৰ' আড কৰিব ক্লিক কৰিব আউটৰ ৰো ক্ৰিয়েচন হৈ গ'ল সেইপৰা সন্তোষ দাস তল ৰো ক্ৰিয়েচন কৰিব অতি তই এতিয়া আমি ইনচৰ্ট বিলে ক্লিক কৰিব দেখোন আউট ৰ' আড হৈগলা যদি ৰো কুৰিমুভ কৰিব চিলেক্ট কৰিবিলেট ৰো কটি গ'ল সেইপৰিট

ମର୍ଜ ହେଇଗଲା ଏବଂ ସବୁ ସେଲ୍ ଗୋଟେ ରୋ ହେଇଗଲା ତ ବର୍ତ୍ତମାନ ମାର୍କ ଟେବୁଲ୍କୁ ଆମେ ସିଲେକ୍ଟ କରିବା ଏବଂ ସେଣ୍ଟର କ୍ଲିକ୍ କରିଦେବା ଦେଖନ୍ତୁ ଏଇଭଳି ପଳେଇ ଆସିଲା ମର୍ ସେଲ୍ ର ୟୁଜ୍ ସପୋଜ ଏଠାରେ ମୋର ନେକ୍ସଟ୍ ଅପସନ୍ ଯିବା ସ୍ପ୍ଲିଟ୍ ସେଲ୍ ଏହାର ୟୁଜ୍ କ'ଣ ସପୋଜ ଦେଖନ୍ତୁ ଏଠାରେ ପ୍ରତ୍ୟେକ ସବଜେକ୍ଟରେ କିଛି ମାର୍କ ଅଛି ଦିଆହେଇଛି ତ ଏଇ ଯେଉଁ ସେଭେଣ୍ଟି ଏଇଟ୍ ରହିଲା କେତେ ମାର୍କରୁ ସେଭେଣ୍ଟି ଏଇଟ୍ ରଖିଲା ମୁଁ ଏଠି ଲେଖିବା ପାଇଁ ଭୁଲିଗଲି ସପୋଜ ଶହେରୁ ସେଭେଣ୍ଟି ଏଇଟ୍ ରଖିବାର ଅଛି ତ ମୁଁ ଶହେ ଲେଖିବା ଭୁଲିଗଲି ମୁଁ ଏଠାରେ କ'ଣ କରିବି ନା ଗୋଟିଏ

टैब हंड्रेड तेन टोटाल थ्री हंड्रेड तो कलम तो स्प्लीट कर सिलेक्ट करद ये स्प्लीट सेल आम कलम गोटे रो क्या कलम दरकार ना दुटा कलम तो नंबर अफ रो आम चूज करा वन नंबर अफ कलम हो टू

এইভাবে টেবলটি ডিভাইড হয়ে বা পট পট হয়ে তো আজের ক্লাসে আমি জানলে টেবল লেআউট অপশন গ্রুপ ড্র গ্রুপ রুয়ান কলম মর্জ নেক্সট অপশন আমি জাঁয়া সেল সাইজ ডাটা তো ভিডিওটি ভালো পড়েছিল লাইক সেয়ার ধন্যবাদ